নমস্কাৰ বন্ধুসকল, এইচ আৰ লাইটিং কোম্পানীৰ তৰফৰ পৰা মই সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মোৰ নাম হাফিজুৰ ৰহমান। মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ এটা 3-in-1 কালাৰ হয় এটা UFO লাইট, যিটো লাইট নেকি আপোনালোকে চিলিঙত ইউজ কৰিব পাৰে বা বিয়া ঘৰত, পেণ্ডেলত, ডিজাইনত, গেটত খুব ভাল ধৰণে ইউজ কৰিব পাৰিব আপোনালোকে। খুব ভাল কোৱালিটি লাইট হয়। এই লাইটটো আমাৰ এভেইলেবল মজুত আছে, এভেইলেবল ষ্টক আছে। এই লাইটগিলা আপোনালোকে আমাৰ পৰা হ'লচেল ৰেটত ল'ব পাৰিব। মই লাইটগিলাক আপোনাক দেখাইছোঁ। এইটো হয় UFO লাইট, UFO LED লাইট হয়। ইয়াৰ মাজত তিনিটা আছে, তিনিটা হেলোজিনৰ নিচিনা পোহৰ হয়। সূৰ্যৰ পোহৰগিলা যেনেকৈ ৰদৰ নিচিনা, এইটো ইয়াৰ পোহৰটো ৰদৰ নিচিনা হয়, হেলোজিন টাইপৰ পোহৰ হ'ব। আৰু বাকী চাইড দি LED হ'ব, 3 কালাৰ। এটা চুইচ অন কৰিলে এটা কালাৰ হ'ব, আৰু এটা চুইচ অন কৰিলে আৰু এটা কালাৰ হ'ব, আৰু এটা চুইচ অফ অন কৰিলে, তিনিবাৰ চুইচ অফ অন কৰিলে তিনিবাৰ বেলেগ বেলেগ কালাৰ হয়। এই লাইটটো আপোনালোকে ঘৰত চিলিঙতো লগাব পাৰিব, ই নৰ্মেল হোল্টাৰতে আপোনালোকে লগাই দিব পাৰিব। খুব ধুনীয়া ডেকৰেশ্যনত আপোনালোকৰ ক্ষেত্ৰত ভাল হ'ব। এই লাইটটো মই আপোনালোকক জ্বলাই দেখাইছোঁ। এইটো আমাৰ বৰ্ডত আমাৰ এইটো তিনিটা আমাৰ লগোৱা আছে। এই লাইটগিলা মই চুইচ তিনিবাৰ অফ অন কৰি মই আপোনালোকক দেখাম। তাৰ আগতে মই আপোনালোকক এটা অনুৰোধ কৰিছোঁ, মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে মই এবাৰ চুইচটো দি আপোনালোকক দেখাম তিনিটা কালাৰ কেনেকৈ কেনেকৈ হয়। এয়া এটা চাই লওক, এয়া এটা কালাৰ হৈছে। মই কালাৰটো ধুনীয়াকৈ দেখাইছোঁ। ইয়াত তিনিটা কালাৰ হৈছে, এইটো ৰেড কালাৰ হৈছে চাই লওক, এয়া চাই লওক। মাজৰ তিনিটা হেলোজিনৰ নিচিনা পোহৰ হৈছে আৰু বাকী তিনি চাইডে তিনিটা কালাৰ হৈছে চাই লওক। কি ধুনীয়া ব্ৰাইটনেছ, এয়া চাই লওক। তিনিওটাকে মই লগাই দিছোঁ, এয়া চাই লওক। গতিকে আৰু এবাৰ চুইচ অফ অন কৰিলে আৰু এবাৰ পোহৰ বেলেগ হ'ব, সেয়াও মই দেখাইছোঁ, এয়া চাই লওক। এইটো হ'ল 15 ৱাটৰ এটা বাল্বৰ নিচিনা পোহৰ দিছে। 15 ৱাট এটা LED লাইটৰ যেনেকুৱা পোহৰ হয় সেনেকুৱা পোহৰ দিছে, এয়া চাই লওক। ইয়াতে কিন্তু মাজৰ হেলোজিনটো বন্ধ হৈ আছে, ছাইডৰখিনি জ্বলি আছে। এইটো আপোনালোকে চিলিঙত ধুনীয়া হিচাপে ধুনীয়াকৈ ইউজ কৰিব পাৰিব, খুব ভাল ব্ৰাইটনেছ পাব আপোনালোকে। তাৰপিছত আৰু এবাৰ দেখাইছোঁ, এয়া চাই লওক। এইবাৰ কিন্তু ছাইডৰটোও জ্বলিছে, কিন্তু হেলোজিনৰ পোহৰটোও জ্বলিছে, চাই লওক। মই ধুনীয়াকৈ আজি আপোনালোকক ভিডিঅ'টো দেখাই দিছোঁ আৰু ধুনীয়াকৈ পোহৰ সম্পৰ্কত মই আপোনালোকক বুজাইছোঁ। ইয়াৰ ৰেট সম্পৰ্কত মই ভিডিঅ'ত নকওঁ, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আমাৰ নাম্বাৰ দিয়া আছে। সেই হিচাপত আপোনালোকে আমাক যোগাযোগ ফোন কৰিব আৰু প্ৰাইচটো জানি লৈ এইগিলা আমাৰ পৰা হ'লচেল ল'ব পাৰিব। গতিকে মোৰ সিমান ভিডিঅ' বনোৱাৰ এক্সপেৰিয়েঞ্চ নাই যদিও মই আজি এতিয়া ভিডিঅ' বনালোঁ আপোনালোকৰ ওচৰত। গতিকে যদি মোৰ চেনেলটো ভাল লাগে আপোনালোকে নিশ্চয় এটা লাইক কৰি দি, ছাবস্ক্ৰাইব কৰি দি মোক আগবঢ়োৱাৰ সুযোগ প্ৰদান কৰিব। তেতিয়াহে মই আৰু নতুন নতুন ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আহিব পাৰিম। গতিকে মই আৰু দেখাইছোঁ, ইয়াৰ আমাৰ মাল এভেইলেবল ষ্টক আছে, আমাৰ মাল এভেইলেবল ষ্টক আছে, ইয়াৰ চাই লওক। এভেইলেবল ষ্টক আছে, ইয়াৰ আমাৰ এভেইলেবল ষ্টক আছে। গতিকে আপোনালোকে অতি শীঘ্ৰে তলৰ ডিছক্ৰিপশ্যনত যোৱা নম্বৰত ফোন কৰি আপোনালোকে অৰ্ডাৰ কৰক। গতিকে মই মোৰ দোকানৰ এড্ৰেছটো দিছোঁ। মোৰ দোকানৰ এড্ৰেছটো হ'ল অসমৰ কামৰূপ ডিষ্ট্ৰিক্ট হয়, বক সমষ্টি, বালিজাৰ বজাৰ। তাতে আহিলে, বালিজাৰ বজাৰত আহিলে মোৰ শ্বপখন আপোনালোকে দেখা পাব আৰু তাৰ পৰা আপোনালোকে নিজে আহি মাল ল'ব পাৰিব। লগতে কুৰিয়াৰ ছাৰ্ভিচৰ মাধ্যমত আপোনালোকক মাল ডেলিভাৰী দিয়া হ'ব। আমাৰ কোনো COD ছিষ্টেম নহয়, আমাক প্ৰিপেইড কৰিব লাগিব। আমাৰ প্ৰিপেইড ছিষ্টেম মাল হয়, আপোনালোকে নহ'লে আহিব লাগিব, নহ'লে আপোনালোকে প্ৰিপেইড কৰি দি মাল আপুনি এড্ৰেছ দিব, মই আপোনালোকৰ এড্ৰেছত মাল বুকিং কৰাই দি ৰিচিপ্ট মই আপোনালোকক দি দিম। আৰু আমাৰ দিনৰ যিগিলা মাল বুকিং হয়, দিনৰ মাল আমাৰ দিনে আমি ডেলিভাৰী দিয়াৰ চেষ্টা কৰোঁ, যাতে কাষ্টমাৰৰ কোনো প্ৰব্লেম নহয়। গতিকে আমাক আপোনালোকে একবাৰ নহয় 10 বাৰ ফোন কৰক,
আমি বিয়া নাপাও, আপনাদের 10 বার রেট সুধক আমি বিয়া নাপাও। গতি আপনাদের মই আপনাদের এটা রিকুয়েস্ট করছো, পারিলে আপনাদের আহক, আহি চাই চিতি মালগুলা লৈ যাওক। ধন্যবাদ।